যে কত জনমরে মোর আপন যে বর্তমান আমি এতিয়া আহি আছো এয়া বিবেজিয়া ফালে এইটো মাহুৰীয়াদি শিৱ মন্দিৰ এইটো বহুত ডাঙৰকৈ শিৱৰাত্রি হয় ইয়াত পাৰিলে কেতিয়াবা আহিম ইয়াত দেখাম শিৱৰাত্রি কেনেকুৱা হয় বহুত ভালকৈ হয় এটা বস্তু দেখাবলৈ আহি আছো মানে স্পেচিয়েল বস্তু হয় বহুত তালৈকে আহি আছো আৰু বৰ্তমান এতিয়া আছো বেবেজ মোৰ লগত আছে সৌৰভ আৰু এই প্লেচটোত এটা বস্তু বনাইছে সেইটো বিষয়ে অলপ কৈ দিয়া দেখাই আছো মানে কথাটা শুনি লওক জুবিন দা আৰু পাপন দা চিত্ৰ অংকন কৰিছে একদম বঢ়িয়াকৈ চিত্ৰ অংকন কৰিছে আৰু পাপন দা পাঁচ দিন লাগিছে পাঁচ দিনত কমপ্লিট হৈছে আৰু জুবিন দাও কমপ্লিট হোৱা নাই কৰি আছে দাদাকেইজনে আৰু কালি আহিছিলে আমাৰ সৌৰভে সৌৰভে আহি পেলাই সম্পূৰ্ণ ব্লগ এটা বনাইছে আৰু ব্লগটো দেখা পাব আপোনালোকে তলত লিংক থাকিব চাবগৈ আৰু প্লাছ মানে তেওঁলোক যোনজনে বনাইছিলে তেওঁ দুজনৰ লগত দাদাকেইজনৰ নাম এজনৰ নাম হ'ল মৃদু পৱন আৰু এজনৰ নাম হ'ল ভাস্কৰ আৰু মই তেওঁলোকৰ ফটো তলত এনেকৈ দি দিম এতিয়া দেখা পাব আপোনালোকে আৰু তেওঁলোকে বনাইছে খুব ভাল অংকন কৰিছে আৰু খুব ভাল লাগিছে এইটো কি পেইণ্ট বুলি কয় নাজানো অলপ ডিজিটেল টাইপ লাগিছে অলপ দাদাহঁতে যি কি অংকন কৰিছে পাপন দা হয় পাপন দাই নিজে দুজন মানুহক পঠিয়াই দিছে আৰু লগতে পাপন দাই নিজে টুইটাৰত মানে এটা পেজ ধুনীয়াকৈ শ্বেয়াৰ কৰি পেলাই দেখাই দিছে তো এইখনে দেখাই আছো আপোনালোকে এতিয়া চাওক উৰি আহি কলে যে পাহাৰৰ চুৰাকে মেঘে মেঘে যাচিয়াৰে ঘূৰি দিয়ে বেকেৰে হিৰে হিৰে জপিয়া আৱেগেৰে কৈ যায় শুনা শুনা তিৰি তিৰ নাই ভাগৰ আবেগত ৰাগী বতাহত উৰিছে মন কিনো কৰো তুমি নাই মোৰ কাষতে বিচাৰিছো কাষৰতে সদায় তোমাক শুনা শিকিব কুৰাপো নকল মই আন ফুলিব দিয়া তুমি মোৰে সময়া মৰম নাচিব দিয়া দুচকুতে তৰুণী হাত বিচাৰিছো কাষৰতে সদায় তোমাক হোলা শিকিব আৰু এই দুখন ফটো দেখিছে জুবিন দা আৰু এইফালে পাপন দা ফটো এখন আৰু কমপ্লিট হৈছেগৈ নে নাই এইটো নাজানো কমপ্লিট হ'ল নে বাৰু জুবিন দা কমপ্লিট হোৱা নাই পাপন দা কমপ্লিট হৈছে জুবিন আৰু আছে গাড়ী মটৰ আহি আছে মানে ৰাস্তাটো গাড়ী মটৰ আহিলে আহি থাকে ন অলপ পইচাৰ ক্ষেত্ৰত প্ৰব্লেম হ'ব পাৰে আপোনালোকে এইটো ক্ষমা কৰি দিব প্লাছ এতিয়া জুবিন দা কমপ্লিট হোৱা নাই জুবিন দা কমপ্লিট কৰিব আৰু লগতে এইখিনি যিবিলাক মানে কালাৰ চালাৰ যিবিলাক মানে হেৰিটো আছে ৱাল ব্লেক তেনেকৈ আমাৰ চেটাত কালাৰ কৰি দিব কৈছে দাদাকেইজনে কৈছিলে যে যিবিলাক বেকগ্ৰাউণ্ডৰ যিবিলাক দেখা পায় সেইবিলাক চব কালাৰ কৰি দিব আৰু দাদা মানে কি কৰিব এইখিনি মানে মজা মজাকৈ কিবা কিবি লিখি কৰি দিব যাতে ভাল লাগে তো এইটোৱে আছিলে আৰু তাতে ইয়াত লেতেৰা আছিলে এনেকুৱা এতিয়া আমাৰ এৰিয়াতে মোৰ বেবেজিয়াতে হৈছে আৰু মোৰ ঘৰ বেবেজিয়াতেতো দেৱক ওলাই আহি তাতে দেখাব পাৰোঁ কাৰণ এটা ইমান ধুনীয়াকৈ অংকন কৰিছে তো এটা স্ক্ৰীণ হিচাপে ৰখি যাব সেইকাৰণে দেৱকো ওলাই আহিলে আপোনালোকে যাতে দেখাব পাৰে আৰু এটা কথা কওঁ যে মানুহে এইফালেদি গাড়ী মটৰ এনিটাইম গৈ আছে এজন মানুহ মানে নৰখি পেলাই চাই নোযোৱা মানুহ নাই প্ৰত্যেকজন মানুহে চাই পেলাই গৈছে আৰু এইটো মানে ধুনীয়াকৈ ৰাখিব বুলি আশা কৰিলোঁ সেইটোৱে মানে মানে মানুহ চানুহ আহিবৰ কাৰণে এটা ভাল হেৰি আকৰ্ষণৰ এটা হেৰি কৰি বনাইছে আৰু ইয়াতে ভাল লাগিছে সেইকাৰণে তো চাই থাকিব আপোনালোকে আহিব পাৰে হাইৱে' পৰা অলপ সোমাব লাগে বাৰবজীয়া ফালে আৰু চাই থাকিব এতিয়া সম্পূৰ্ণ দেখালোঁ কৰিলোঁ আৰু এতিয়া যাওঁগৈ বুলি ভাবিছোঁ মানে দেৰি হৈছে 11টামান বাজিলে এতিয়া আৰু সৌৰভ যাওঁগৈ আৰু তুমি ঘৰত সোমাই দিবা ঠিক আছে বাই বাই এতিয়া ঘৰলৈ যাওঁ ঘৰত গৈ পেলাই ব্লগটো এণ্ড কৰি দিম বাই বাই